তো হাই ৰাইজ সকল, তাৰমানে মই আজি কি কথা পাতিম জাননে? মই আজি আপোনালোকৰ আগত কেইটামান কথা ক'ম, কি জাননে? এডভাৰটাইজটোৰ ওপৰত কথা। হিন্দীত যে আপোনালোকে যে দেখা পায় টিভিত যে এডভাৰটাইজ মাৰে, সেই এডভাৰটাইজটোৰ ওপৰত মানে আজি মই কেইটামান এডভাৰটাইজৰ কথা ক'ম হা। ফাৰ্ষ্ট এডভাৰটাইজটো হৈছে মানে আমাৰ শ্বাহৰুখ খান। হা, শ্বাহৰুখ খানক চবেই চিনি পায়। শ্বাহৰুখ খানে যে এডভাৰটাইজ মাৰে, ইমামি ফেন হেণ্ডচাম, দুনিয়া কা নম্বৰ ওৱান মেন ফেন স্ক্ৰীম ফৰ দ্য মেন, ইমান ধুনীয়াকৈ যে বা কয়ে। আমাৰ বহুত মানুহে ভাবে, আমাৰ ইণ্ডিয়াৰ মানুহবোৰ বনাই আছে যে আমিও ফেৰে হেণ্ডচাম কৈছোঁ, তও ফেৰে হেণ্ডচাম, আপোনালোকেও ফেৰে হেণ্ডচাম খোৱাওক, ময়ো ফেৰে হেণ্ডচাম খোৱাওঁ। কম আমাক বাহাতো দি আছেনে ফেৰে হেণ্ডচাম লগাওঁ বুলি। এফালে সি লগাব গাখীৰ দৈ স্কিনত, ডাব নাৰকলৰ পানী দি মুখ ধুব, আৰু আমাক অসমত ইণ্ডিয়াৰ মানুহবিলাক কৈ আছে তহঁতে ফেৰে হেণ্ডচাম লগ। নিজে কোম্পানীনে ফেৰে হেণ্ডচাম লগাব পাইছিলে শ্বাহৰুখ খানে? আপোনালোকে কওকচোন, আমাক বুৰ্বক বনে আছে নে নাই অসমত? হা, আৰু অমিতাভ বচ্চনে এডভাৰটাইজ মাৰে আমাৰ বড়ো প্লাছ, বড়ো প্লাছ এণ্টিছেপ্টিক ক্ৰীম, বড়ো প্লাছ নিজে লগে পাইছিনে? আপোনালোকে ভাবেনে অমিতাভ বচ্চনে গালত কি বড়ো প্লাছ লগাব? ইমান বুৰ্বক পাইছে মানুহ। হা, আমাক কি বেল বনে আছে হা, আৰু যে একদম একটনীগিলাকে ভিভেল চাবোন, একদম ডভ চাবোন, ইয়েহে একদম নিৰ্মা চাবোন, একদম হাতত পৰিষ্কাৰ হৈ যাব, আপোনাৰ দেহা পৰিষ্কাৰ হৈ যাব, দেহাৰ দুৰ্গন্ধ গুচি যাব। কেলা 10 টকাত কোনোবাই ইমান ফেচিলিটি দিব? 10 টকাত আমি চাবোন এক পিচ কিনিব দিব, তাতে কেটৰিনাই গা ধুই দেখাব। কেটৰিনাই কি 10 টকাত আমি চাবোন দি গা ধুৱে? হে, কেটৰিনাই 10 টকাত আমি চাবোন দি গা ধুব? হেনতে হেনতে ধুৱে গোলাপৰ ফুলে দি গা। হে, আমাক মানুহ কৈছে তহঁত ভিভেল চাবোন লগো, তহঁত ডভ চাবোন লগো। হে, জি হিচা বোলে এডভাৰটাইজ মাৰে বা এইটো আমলখি তেল। এইটো তেল লগালে চুলি আপোনালোকৰ গজিব আৰু সৰা চুলি আপোনালোকৰ বন্ধ হৈ যাব। কেলা এফালে নিজৰ গিৰাকৰ তালুতে চুলি নাই। হে, আৰু কৰিশ্মা কাপুৰে ৰুটি বেলবা যায়, ৰুটি বেলি কিনে ক'ব কোনখন আটা, কোনটো আটা ভাল, কোনখন তাৱা ভাল, কোনটো কুকাৰ ভাল, আমাক কৰিশ্মা কাপুৰে শিকাওৱে। হে, নিজে কোম্পানীনে পাকঘৰত যাই পাইছিনে? সিহঁতে নিজে কোম্পানীনে পাকঘৰত যাই পাইছি আমাক মানুহক শিকাওৱে। অমিতাভ বচ্চনে জুপিটাৰৰ এডভাৰটাইজ মাৰে, টিভিএছ জুপিটাৰৰ, যিটো মানুহ ৰোলছ ৰয়েলত যায়, যিটো মানুহ অডি বি এম ডাব্লিউত মাৰ্চিডিছত ঘূৰে, সেই মানুহটো টিভিএছৰ এডভাৰটাইজ মাৰিছে। এইগিলাক মোক কেলে আমি সহ্য হ'ব? হে, আৰু যে অজয় দেৱগন, তাৰপিছত অক্ষয় কুমাৰ, ইহঁতে যে মানে বিমলৰ এডভাৰটাইজ মাৰিছে, বিমল খাবা দিছে, বিমল আহে আহে কেচেৰৰ দম, এইগিলাক সিহঁতে বিমল খাই নেকি? সিহঁতেতো নাখায় এইগিলাক। আৰে মানুহ বুৰ্বক বনাইছে, তহঁত খাই মৰ, আৰু তহঁতে আমাৰ দৰে যাতে কোনোদিন হ'ব নোৱাৰা, হেল্ডি হ'ব নোৱাৰা, তহঁতে খাই মৰ আৰু আমি ভালে থাকোঁ, সেইটো বুজাইছে এডভাৰটাইজ। এডভাৰটাইজক বিশ্বাস কৰি মই একদিন ফেৰে হেণ্ডচাম লগাইছিলোঁ। হে, এই ফেৰে হেণ্ডচাম লগাই কিনে ময়ো ভাবিলোঁ অলপমান হেণ্ডচাম হওঁ, কিন্তু নাই, লাষ্টত ফাফৰা খোৱা কুকুৰটোৰ দৰে হৈছোঁ ৰজুত ওলাৰ লগে লগে। বা ফেৰে হেণ্ডচাম ফেৰে লাভি লগালে বোলে একদম হেৰি হ'ব। মই এই লাষ্টত এটাই কথা কওঁ আপোনালোকক, এইগিলাক এডভাৰটাইজ চেডভাৰটাইজত এইগিলাকত মানে ভুল যায় কিনে, যিকোনো কচমেটিক বস্তু, যিকোনো চাবোন, যিকোনো তেল, যিকোনো স্কিনত খোৱা, এইগিলাক এই ফেচ ৱাশ, ফেচিয়েল, এইগিলাক বস্তু একদম নলগাব। মুখত যদি লগাবা হৈছে দৈ লগো, কিবা বুটুৰ দা মানে মচুৰ দালি লগো, যিগিলাক আমাৰ নেচাৰেল বস্তু, এলোভেৰা ভাঙি কিনে লগো, সেনেকুৱা বস্তুগিলাক লগো, সেইগিলা বস্তুৱে হালধি লগো, গাখীৰ লগো, গাখীৰৰ চামিনি লগো, সেইগিলাক বস্তু লগালে নিজৰ গালখন বা হেৰি হৈ থাকিব, ভালে থাকিব, বা নিজৰ দেহাটো ভালে থাকিব। আছে চব কেমিকেল এইগিলাক, মানুহে নাজানে যে এইগিলাক এক্টৰ এক্টৰ নিগিলা যে দেখাওঁৱে, মানে অমুক লগালে বগা হ'বি, অমুক লগালে চুলি কলীয়া হ'ব, অমুক লগালে তো ছালখন বগা হ'ব, অমুক লগালে মানে ওঠটোৰ গ্লোয়িং হ'ব, এইগিলাক চব মিছা কথা। এইগিলাক চব টকাৰ কাৰণে কৰে, এইগিলাক চব টকাৰ কাৰণে কৰে, এডভাৰটাইজটোৰ কাৰণে কৰে, ড্ৰেছ মাৰি কিনে, গম পাইছে? এইগিলা চব টকাৰ কাৰণে কৰে, এডভাৰটাইজো কোনোদিন বিশ্বাস নকৰিবি, যিটো বস্তু নিজে লৈ ভাল পাইছে সেইটোৱে কৰিবি।